অক্টোবর। এনডিএফবিৰ নৰসংহাৰৰ 15টা বছৰ, ৰক্তাক্ত কলা দিনটো সুঁৱৰি আজিও বাকৰুদ্ধ অসমীয়া। আজি পৰ্যন্ত ন্যায় নোপোৱাত মন্ত্ৰীক জবাবদিহি দুৰ্ভগীয়া মাতৃৰ। গোটেই 14-15 বছৰত আমাক কি সান্তনা দিছে? আমাৰ ল'ৰাটো কৈছে আমাক চাকৰি নালাগে, আমাৰ ল'ৰা আমি আপোনালোকৰ ওচৰত নাই যোৱা নাই, 15 বছৰে সেই জুই বুকুত লৈ আছোঁ। গতিকে ইমান ডাঙৰ কাম কৰি আছে মুখ্যমন্ত্ৰী, আমাৰ সৰু সুৰা মানুহবিলাক কিয় কিবা এটা চৰমৰি নাছে? মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ সন্মুখত এইদৰে ক্ষোভ উচাৰিলে পুত্ৰক হেৰুওৱা মাতৃয়ে। হাজিৰা কৰিব লাগিব, তাতে কাম কৰিব, কাম ক্ষতি কৰিব আপোনাক লগ কৰিব গৈছোঁ, দোকান দিয়া ল'ৰা ছোৱালী পুহি ডাঙৰ দীঘল কৰিছোঁ, আজি সেই ল'ৰা মোৰ ঢুকাই গৈছে। বহুজনে আঁকোৱালি লৈছিল পংগুত্ব জীৱন। গুৱাহাটী মহানগৰীৰ পাণবজাৰ, ফাঁচী বজাৰ, গণেশগুৰিৰ লগতে বৰপেটা ৰোড, কোকৰাঝাৰ, বঙাইগাঁও কঁপি উঠিছিল বিস্ফোৰণত। এন ডি এফিৰ ৰঞ্জন দৈমাৰীৰ গোটৰ 15জনক 10 বছৰৰ অন্তত দোষী সাব্যস্ত কৰা হৈছিল যদিও পৰৱৰ্তী সময়ত দোষমুক্ত ঘোষণা কৰিছিল উচ্চ ন্যায়ালয়ে। আজিও যেন উচিত ন্যায় নাপালে নিৰীহ জনতাই। বিস্ফোৰণত নিহতসকলক সুঁৱৰি প্ৰত্যেক বছৰৰ দৰে এইবাৰো গণেশগুৰিত ৰাজ্য চৰকাৰৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। অনুষ্ঠানত উপস্থিত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, দিছপুৰৰ বিধায়ক অতুল বৰা, কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰকে ধৰি বহুজন। বিস্ফোৰণত অকাল মৃত্যুক আঁকোৱালি লোৱাসকলক সকলোৱে জনালে গভীৰ শ্ৰদ্ধাঞ্জলি। শ্ৰদ্ধাঞ্জলি অনুষ্ঠানতে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী সন্মুখত পাই এইদৰে ক্ষোভ উজাৰিলে এগৰাকী দুৰ্ভগীয়া মাতৃয়ে। গোটেই 14-15 বছৰত আমাক কি সান্তনা দিছে? আমাৰ ল'ৰাটো কৈছে আমাক চাকৰি নালাগে, আমাৰ ল'ৰা আমি আপোনালোকৰ ওচৰত নাই যোৱা নাই, 15 বছৰে সেই জুই বুকুত লৈ আছোঁ। গতিকে ইমান ডাঙৰ কাম কৰি আছে মুখ্যমন্ত্ৰী, আমাৰ সৰু সুৰা মানুহবিলাক কিয় কিবা এটা চৰমৰি নাছে? চৰকাৰে কোনো ধৰণৰ খবৰ নোলোৱাৰ অভিযোগ মাতৃগৰাকীৰ। চৰকাৰে সংস্থাপন দিয়াৰ প্ৰতিশ্ৰুতি দিছিল যদিও দুৰ্ভগীয়া মণি বৰ্মনৰ পৰিয়ালে আজিলৈ নাপালে সংস্থাপন। আজি আমাক 14-15 বছৰত ঠগালে, এটা চাকৰি দিম, কিবা দিম, কংগ্ৰেছ হাৰি গ'ল, এতিয়া বিজেপি আহি কিনে আমাক আজি লগে মুখ্যমন্ত্ৰী আহি দেখা দিয়া নাই। 15-16 বছৰত তেখেতে নাই ঢোল ঢাল বজে, অমুক অমুক কচি, ভুক কচি, আমি যে এইবিলাক মানুহ কৰি আছোঁ আমাক চাইছে নেকি? চাকৰি দিয়াক নাডাক বেলেগ কথা, তেখেতে আমাক মুখামুখি কিয় হোৱা নাই? দিছপুৰৰ বিধায়ক অতুল বৰাই আজিৰ দিনটো কলা দিন হিচাপে ঘোষণা কৰিবলৈ আহ্বান জনালে চৰকাৰক। 30 অক্টোবৰ তাৰিখটো চৰকাৰে, মই ভাবোঁ তেনেকৈ, যে কলা দিৱস হিচাপে পালন কৰিব লাগে, কলা দিৱস। সংস্থাপন নোপোৱা পৰিয়ালকেইটাক সংস্থাপন দিয়াৰ ব্যৱস্থা কৰিবলৈ জিলা প্ৰশাসনক জনাব মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। ভুক্তভোগী পৰিয়ালৰ সন্মুখতে মন্ত্ৰীয়ে জনালে এই কথা। জিলা প্ৰশাসনৰ পৰা কথাখিনি আমি ল'ম আৰু লৈ সেইমতে কিমানে এপইণ্টমেণ্ট পাইছে আমি চাই লওঁ, আৰু কিমানে পোৱা নাই সেইটো আমি চাই লওঁ, আৰু চাই লৈ আমি মাননীয় মুখ্যমন্ত্ৰীকে সঠিক তথ্যখিনি আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক অৱগত কৰিম। উগ্ৰপন্থী দলসমূহে মানৱ সম্পদ ধ্বংস কৰা অংক বাদ দিয়ক, মুখ্যমন্ত্ৰীয়ে ন্যায় বিচাৰত পলম কৰিব নালাগে। জ্যেষ্ঠ কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ মন্তব্য এয়া। মানৱ সম্পদ ক্ষতি কৰাৰ কোনো ধৰণৰ সিদ্ধান্ত যাতে কোনেও নলয়, যিহেতুকে আমি জন্ম দিব বা মানুহ এজন গঢ়িব নিজে নোৱাৰোঁ, গতিকে মানুহ এজনৰ প্ৰাণ লোৱাৰ অধিকাৰ কাৰো নাই। মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ এটা কথাই মই অনুৰোধ জনাম আজি এই দিনটোত, যে ন্যায়ৰ ক্ষেত্ৰত যাতে কোনো ডিলে নহয়, জাষ্টিচ ডিলে, জাষ্টিচ ডিনাই। অসমৰ ইতিহাসৰ কলা দিনটো সুঁৱৰি CJM আদালতৰ চৌহদত উকিল সন্থাৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। আদালত চৌহদত বিস্ফোৰণত প্ৰাণ হেৰুৱাইছিল 4জনকৈ লোকে। অধিবক্তা দীপাৱনী শইকীয়া, অনুপ কুমাৰ ভূঞা, বিপুল নাথ, মহেশ চন্দ্ৰ সাউদলৈ শ্ৰদ্ধাঞ্জলি। বিস্ফোৰণত খাৰিজা বিজনীৰো 2জনকৈ লোকে প্ৰাণ হেৰুৱাইছিল। বিজনীৰ আমজাদ আলী আৰু আবু বক্কৰ সিদ্দিক নিহত হৈছিল বিস্ফোৰণত।
সংবাদ মাধ্যমৰ সৈতে হোৱা সাক্ষাৎকাৰত আবু বক্কৰ সিদ্দিকৰ পুত্ৰ ৰুবুল খানে ক'লে, আমি মৰি মৰি জীয়াই আছোঁ, আমি এতিয়াও ন্যায়ৰ অপেক্ষাত আছোঁ। মৰি মৰি জীয়াই আছোঁ, ন্যায়ৰ আশাত এতিয়াও আমি অপেক্ষা কৰি আছোঁ। অঞ্জন দৈমাৰী কুখ্যাত সন্ত্ৰাসবাদী মুক্ত আকাশৰ তলত এতিয়া বিচৰণ কৰি আছে। ন্যায়ালয়ৰ ওপৰত আমাৰ আস্থা আৰু ভৰসা আছে। অসমীয়াই আজিও পাহৰিব পৰা নাই অভিশপ্ত 30 অক্টোবৰৰ কলা অধ্যায়। নিৰীহৰ তেজেৰে ফাঁকু খেলা অপৰাধীয়ে আজিও কিয় শাস্তি পোৱা নাই, তাক লৈ প্ৰতিগৰাকী অসমীয়াৰ তথা ৰাজ্যবাসীৰ প্ৰশ্ন। জীৱন্ত হৈও যে নিথৰ হৈ ৰৈছে অসমীয়া। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।